পঢ়ু আহা পঞ্চম শ্ৰেণী পাঠ পাঁচ, ডক্টৰ বাণীকান্ত কাকতি। বাটৰ কাষৰ ঘৰটোলৈ আঙুলিয়াই ঈৰ্ষাপৰায়ণ মানুহ দুজনমানে বেমাৰ দেখুৱাবলৈ অহা মানুহকেইজনক হাঁহি হাঁহি ক'লে, যোৱা সৌজন নতুন ডাক্তৰ আহিছে, তেওঁ চিকিৎসা বৰ ভাল। তেওঁলোকৰ কথামতে মানুহকেইজন কাষৰ ঘৰটোৰ ফালে আগবাঢ়ি গ'ল। তেওঁলোকক অনুকৰণ কৰিয়েই পাছলৈ নতুন ডাক্তৰৰ ওচৰলৈ চিকিৎসা বিচাৰি মানুহৰ সোঁত ববলৈ ধৰিলে। ডাক্তৰ বুলি ভবা এই ব্যক্তিগৰাকীয়ে হ'ল ডক্টৰ বাণীকান্ত কাকতি। তেখেতে বুজিলে যে ডক্টৰেট ডিগ্ৰী লাভ কৰাৰ কাৰণে কিছুমান মানুহে ঈৰ্ষাতে সহজ সৰল মানুহ কিছুমানক ৰোগীৰ ৰূপত তেখেতৰ ঘৰলৈ পঠিয়াইছে। এই কথা ধৰিব পাৰি বাণীকান্ত কাকতিয়ে জোকৰ মুখত চূণ দিবলৈ বিচাৰিলে। সেয়েহে তেখেতে ডাক্তৰৰ ভূমিকা পালন কৰিবলৈ হোমিওপেথিক চিকিৎসাৰ পুথি কেইখনমান কিনি আনি পঢ়িবলৈ আৰম্ভ কৰিলে। তেখেত আছিল সৰুৰে পৰা দৃঢ়মনা আৰু আত্মসন্মানবোধ সম্পন্ন ব্যক্তি। জীৱনৰ কোনো পৰিস্থিতিতে তেখেতে হাৰ মানিব খোজা নাছিল। গতিকে কম দিনৰ ভিতৰতে এই চিকিৎসা পদ্ধতিৰ অ-আ-ক-খ আয়ত্ত কৰি ল'লে। পাছলৈ ৰোগীক বিধিমতে বিধানো দিলে। তেখেতৰ মনৰ দৃঢ়তা দেখি কৌতুক কৰাসকলেও তবত মানিলে আৰু তেখেতৰ প্ৰতি তেওঁলোকৰ শ্ৰদ্ধাৰ ভাৱ জাগি উঠিল। বাণীকান্ত কাকতিয়ে আছামিজ ইটছ ফৰ্মেশ্যন এণ্ড ডেভেলপমেণ্ট, অসমীয়া ভাষাৰ গঠন আৰু বিকাশ নামৰ গৱেষণা গ্ৰন্থখনৰ বাবে ডক্টৰেট ডিগ্ৰী লাভ কৰিছিল। সেই সময়ত ডক্টৰেট ডিগ্ৰী লাভ কৰা লোকৰ সংখ্যা আঙুলিৰ আগত লেখিব পৰা আছিল। আনহাতে চিকিৎসাশাস্ত্ৰৰ ডাক্তৰ ডিগ্ৰীধাৰী লোকৰ সংখ্যাও নগণ্য আছিল। সেই সময়ত বাণীকান্ত কাকতিয়ে কটন কলেজত অধ্যাপনা কৰিছিল আৰু গুৱাহাটীৰ ৰিহাবাৰীৰ নিজা ঘৰত আছিল। তেখেতে ডক্টৰেট ডিগ্ৰী লাভ কৰাৰ বাতৰিটো ৰৌজাল বৌজাল হৈ প্ৰচাৰ হৈছিল। তেওঁলোকে এই কথাত গৌৰৱবোধ কৰিছিল যদিও এচাম চকু চৰহা লোকে খবৰটো শুনি জ্বলি পুৰি মৰিছিল। কৌতুকপ্ৰিয় এচাম লোকে তাকে লৈ আকৌ এনেদৰে ধেমালি কৰিছিল। প্ৰকৃততে তেখেত আছিল ভাষা বিজ্ঞানৰহে ডক্টৰেট ডিগ্ৰীধাৰী। নিষ্ঠা আৰু সাধনাৰ ফলত মানুহে যে সুখ্যাতি অৰ্জন কৰিব পাৰে সেই কথা আমি ডক্টৰ বাণীকান্ত কাকতিৰ কৰ্মময় জীৱনৰ পৰাই শিকিব পাৰোঁ। কথাতে কয় যি মূলা বাঢ়ে তাৰ দুপাততে চিন। এই কথাষাৰ ডক্টৰ বাণীকান্ত কাকতিৰ জীৱনত প্ৰতিফলিত হৈছিল। সৰুৰে পৰাই সকলো কথা আঁতিগুৰি মাৰি জানিবলৈ তেখেতৰ আগ্ৰহ আছিল। তেখেতে উৰেটো জীৱন জ্ঞান অৰ্জনত আত্মনিয়োগ কৰিছিল। ইয়াৰ ফলত কেইবাখনো মহৎ গ্ৰন্থ তেখেতৰ কাপৰ পৰা নিগৰি ওলাইছিল। সেইবিলাকৰ ভিতৰত গৱেষণা গ্ৰন্থখন বিশেষভাৱে উল্লেখযোগ্য। এই গ্ৰন্থত অসমীয়া ভাষাৰ উৎপত্তি, ইয়াৰ শব্দভাণ্ডাৰ আৰু বিশেষত্ব সম্পৰ্কে বিস্তৃত বিশ্লেষণ আছে। এনেদৰে ভাষা চৰ্চা কৰা লোকসকলক ভাষাবিজ্ঞানী বোলা হয়। ডক্টৰ বাণীকান্ত কাকতি এগৰাকী অগ্ৰণী ভাষাবিজ্ঞানী আছিল।